हेलो बंधु सकल आज नाम समूह ठीक है तेलोगे कि दायित्व अर्थात दफ्तर लैसे कि दफ्तर समूह आग बढ़ाई चीफ मिनिस्टर अफ आसाम पंचदश चीफ मिनिस्टर तखेते कटा दायित्व ग्रहण करिसे अर्थात मंत्रित्व ग्रहण करिसे अजंता नियोग वित्तीय विभाग अर्थात वित्तमंत्री दायित्व लैसे केशव महंत डांगरिया लैसे स्वास्थ्य विभाग हेल्थ एंड फैमिली वेलफेयर विज्ञान और प्रजुक्ति तथ्य और प्रजुक्ति तीनटा विभाग तखेते दायित्व लैसे डॉक्टर रनोज पेगुए শিক্ষামন্ত্রী এডুকেশন মিনিষ্টার ভয়াম জনজাতি কল্যাণ ওয়েলফেয়ার অফ ট্রাইব এন্ড ব্যাকওয়ার্ড ক্লাসেস নন বিটিসি মনত রাখব বিটিসির নহয় তেখেত বিটিসির যে নহয় ইয়াতে মার্কিং করে দেখাইছো এই কথাখাৰ অলপ মন করব এখন আছিল ডক্টর রনোজ পেগুৰ চন্দ্রমোহন পাটোৱাৰীলৈ লৈছে পৰিবহন উদ্যোগ বাণিজ্য দক্ষতা বিকাশ সংখ্যালঘু উন্নয়ন নেক্সট আহিছো পরিমল শুক্লবৈদ্য বন বিভাগ লৈছে মেইন বিভাগ লৈছে আবকারী বিভাগও তেওঁৰ হাতত অর্পণ করা হৈছে পীযুষ হাজরিকাই লৈছে জল সম্পদ ওয়াটার রিসোর্স সংসদীয় পরিক্রমা তথ্য আর জনসংযোগ এই তিনিটা বিভাগ তেখেতে লৈছে অতুল বৰাই লৈছে সীমান্ত উন্নয়ন অসম চুক্তি রূপায়ণ কৃষি পশুপালন ঠিক আছে আর লগতে লৈছে সমবায় ব্লকৰ যি দায়িত্ব যোগেন মহন্ত লৈছে পার্বত্য উন্নয়ন রাজহ আর দুর্যোগ ব্যবস্থাপনা লগতে খনির যি দায়িত্ব তেখেতেই লৈছে গ্রহণ করেছে ইয়ার পিছত আহিছে ইউজি ব্রহ্ম ঠিক আছে ওরখাও গুয়ারা ব্রহ্মই লৈছে ভূমি সংরক্ষণ লগতে ভয়াম জনজাতি কল্যাণ বিটিসি এলাকার আর লগতে হস্ততাঁত বস্ত্রশিল্পও দায়িত্বত দিয়া হৈছে ইয়াৰ পিছত আহিছো অশোক সিংহালে লৈছে নগৰ উন্নয়ন গুৱাহাটী উন্নয়ন জলসিঞ্চন ইৰিগেশ্যন যি ডিপাৰ্টমেণ্ট আছে সেইটো লৈছে ৰঞ্জিত কুমাৰ দাস ঠিক আছে খাদ্য আৰু বিতৰণ জনস্বাস্থ্য এইকেইটাত লৈছিল বিমল বৰাই লৈছে পৰ্যটন শক্তি বিভাগ ক্ৰীড়া আৰু যুৱ কল্যাণ সাংস্কৃতিক বিভাগ লগতে সঞ্জয় কিষাণে শ্ৰম আৰু নিয়োগ চাহ জনজাতি কল্যাণ এই দুটা বিভাগত দায়িত্ব লৈছে অৰ্থাৎ মন্ত্ৰিত্ব প্ৰদান কৰিছে আমালৈ কমেণ্টত লিখক ৰাইজৰ দলৰ পৰা নিৰ্বাচিত বিধায়কগৰাকী কোন হয় কমেণ্ট কৰি বক্সত জনাওক ঠিক আছে ধন্যবাদ আজিলৈ ইমানেই আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব লগতে ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব অল অপশ্যনটো ছিলেক্ট কৰি ধন্যবাদ